চৰাইদেউ জিলাৰ সোণাৰী নগৰৰ পাৰ্শ্বৱৰ্তী নাফুক আদৰ্শ গাঁৱৰ পৰা নাফুক সন্মিলিত যুৱ মঞ্চৰ উদ্যোগত গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি নাজিৰাৰ ঐতিহাসিক গড়গাঁৱৰ কাৰেংঘৰ বাকৰিলৈ চাইকেল সমদল বাহিৰ কৰে। সুস্থ শৰীৰৰ বাবে চাইকেল চলাওঁ আহক শীৰ্ষক শ্লোগানেৰে নাফুক সন্মিলিত যুৱ মঞ্চৰ অৰ্ধশতাধিক সদস্যই গণৰাজ্য দিৱসৰ দিনটোত বৃহৎ চাইকেল বাহিৰ কৰা পৰিলক্ষিত হয়। ঐতিহাসিক ধুদৰ আলিৰে নাজিৰাৰ ঐতিহাসিক গড়গাঁও কাৰেংঘৰৰ বাকৰিলৈ বাহিৰ কৰা এই চাইকেল সমদলটিৰ জৰিয়তে চাইকেল চলাই সুস্থ সবল শৰীৰ বৰ্তাই ৰখাৰ লগতে পৰিৱেশ সংৰক্ষণৰ বাণীৰে এই পদক্ষেপ গ্ৰহণ কৰে। সুস্থ সবল শৰীৰৰ বাবে চাইকেল চলাওঁ আহক এনেকুৱা এটা যাত্ৰাৰে আমি নাফুখণ্ড যুৱ মঞ্চই পোনপ্ৰথমবাৰৰ বাবে আমি মাঘৰ বিহুত আৰু এতিয়া 26 জানুৱাৰী এই গণতন্ত্ৰ দিৱসৰ দিনটোত আমি নাফুক আদৰ্শ গাঁৱৰ পৰা ঐতিহাসিক গড়গাঁৱৰ কাৰেংঘৰৰ বাকৰিলৈ এটা চাইকেল ৰেলী আমি বাহিৰ কৰিছোঁ। আচলতে কেৱল আমি শ্লোগান দিলেই নহ'ব পৰিৱেশ সংৰক্ষণৰ কথা, আমি অদৰকাৰত যাতে আমি ইন্ধন খৰচ নকৰি আমি চাইকেলখন চলাব পাৰোঁ এনেকুৱা এটা ধাৰণা লৈ আমি এইদৰে এখন চাইকেল ৰেলী আমি বাহিৰ কৰিছোঁ আৰু আমি এইটো দ্বিতীয়টো আমাৰ চাইকেল ৰেলী আৰু অদূৰ ভৱিষ্যতটো আমি এনেদৰে মাজে মাজে চাইকেল ৰেলী বাহিৰ কৰি যাম। আমি নাফুক আদৰ্শ গাঁৱৰ পৰা নাফুক সন্মিলিত যুৱ মঞ্চৰ উদ্যোগত আজি এই নাফুক গাঁৱৰ পৰা কাৰেংঘৰ বাকৰিলৈ আমি এক যাত্ৰা কাৰ্যসূচী লৈছিলোঁ আজি গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি। আৰু আমাৰ ইয়াৰ মূলতে কাৰ্যসূচী হ'ল আমি যি চাইকেল ৰেলী লৈছোঁ, আৰু চাইকেল ৰেলী লোৱা মূলতে হ'ল যাতে মানুহৰ বৰ্তমান সময়ত স্বাস্থ্যৰ প্ৰতি সজাগতা আনিবৰ বাবে, লগতে বৰ্তমান সময়ত যিহেতু ইন্ধনজাতীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধি হৈছে তাৰ পৰিৱৰ্তে আমি যদি চাইকেল আমি ব্যৱহাৰ কৰোঁ সেই ক্ষেত্ৰত আমি প্ৰদূষণ মুক্ত কৰাব পৰাৰ লগতে আমি স্বাস্থ্যৰো সজাগতা আনিব পাৰিম। এই ক্ষেত্ৰত আমি নাফুক সন্মিলিত যুৱ মঞ্চই আজি আমি গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি এই কাৰ্যসূচী হাতত লৈছিলোঁ আৰু ইতিমধ্যে আহি আমি ৰংঘৰী বাকৰিত আহি উপস্থিত হৈছোঁহি। কিমানজন আহিছে? আমি 34-35 গৰাকী আমাৰ যুৱক যুৱতী আহি ইয়াত উপস্থিত হৈছোঁহি। কিমান কিলোমিটাৰ আহিছে? প্ৰায় 35 কিলোমিটাৰ।